Welcome back. A visit to Nainital. Nainitalলৈ এক যাত্ৰা। মই উপস্থিত হৈছো অসম জাতীয় বিদ্যালয়ৰ ক্লাছ 7ৰ ইংৰাজী বিষয়টোৰ লেসন নম্বৰ 10। এই লেসনটো আজি আমি অসমীয়াত সম্পূৰ্ণভাৱে ইয়াৰ বিশ্লেষণ কৰিম, লাইন বাই লাইন ইয়াৰ অসমীয়া অৰ্থ ব্যাখ্যা কৰিম আৰু লগতে এই লেসনটোত থকা যি ইম্পৰ্টেন্ট ৱৰ্ড আছে এই ৱৰ্ড বিলাক আমি আলোচনা কৰিম। সো তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ হেখলৈকে চাবা বুলি আশা থাকিল, কাৰণ এই লেসনটো তোমালোকৰ আগন্তুক পৰীক্ষাৰ কাৰণে বহুত এটা গুৰুত্বপূৰ্ণ লেসন। ওকে, সো বলা আমি পলম নকৰাকৈ ভিডিওটো স্টাৰ্ট কৰো। প্ৰথমে আমি এই লেসনটোত থকা ইম্পৰ্টেন্ট ৱৰ্ড বিলাক আলোচনা কৰিম। তাৰ আগতে এটা কথা কৈ লৈছো, যোনে যোনে মোৰ এই চেনেলটোলৈ নতুন আহিছা তেওঁলোকে চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা আৰু তোমালোকৰ ফ্ৰেণ্ড সাৰ্কললৈ ভিডিওটো শেয়াৰ কৰি দিয়া। ঠিক আছে, বলা প্ৰথম ৱৰ্ডটো হৈছে চোৱা। এই ৱৰ্ডখিনি তোমালোকৰ লেসনৰ শেষত আছে, বক্সত ৰিমেম্বাৰ দ্য ৱৰ্ডছ বুলি লিখা আছে, তাত চাই ল'বা। ওকে, ইয়াত চোৱা প্ৰথম ৱৰ্ড আছে এগাৰনেছ, উদ্যম বা আগ্ৰহ, এষ্টাব্লিছড প্ৰতিষ্ঠিত, এণ্ডেংগাৰেড বিপদাপন্ন বা বিনাশৰ সন্মুখীন হোৱা, কনজাৰভেশ্যনিষ্ট সংৰক্ষণবাদী, ফ্যাসিনেটেড মোহিত বা আকৃষ্ট, ওয়াইল্ড লাইফ বনজীৱ, ক্ৰিয়েচাৰ্ছ জীৱ বা প্ৰাণী, মুভমেণ্টছ গতিবিধি বা চলাফুৰা কৰা, পোষ্ট মাষ্টাৰ ডাকঘৰৰ মাষ্টাৰ ডাকমুঠীয়া, প্ৰৱেশ পৰাক্ৰম বা নিপুণতা, ট্ৰেকাৰ অনুসৰণকাৰী পথ অনুসন্ধানকাৰী, ডিষ্টিংটিভ বৈশিষ্ট্যপূৰ্ণ বা পৃথক, আনউইলিং অনিচ্ছুক, সিকিউৰছ সুৰক্ষিত কৰে বা নিশ্চিত কৰে, প্ৰে মানে শিকাৰ, লিওপাৰ্ডছ চিতাবাঘ বা নাহৰ ফুটুকি বুলিও কোৱা হয়, এনালাইজড বিশ্লেষণ কৰা, কাৰ্কেছেছ মৃতদেহ বা চিকাৰৰ শৰীৰ, অৰ্নছ ঘাঁ বা আঘাত, আনহেল্ড যি সুস্থ হোৱা নাই, অসম্পূৰ্ণ বা অস্বাস্থ্যকৰ, গানশ্বটছ বন্দুকৰ গুলি, পৰ্কুপাইন হুচ লোমযুক্ত জন্তু মানে কাইটেৰে আঘাত হোৱা জন্তু এনেকুৱা বুজায়, কম্পিল্ড বাধ্য কৰা, ৰেছপন্সিবল দায়িত্বশীল, প্ৰিফাৰ্ড অগ্ৰাধিকাৰ দিয়া, পছন্দ কৰা, পাৰ্চুইং অনুসৰণ কৰা বা ধৰা পৰা কৰা, ইনকেপেবল অক্ষম, ডেঞ্জাৰাছ বিপজ্জনক, স্পেচিফিক নিৰ্দিষ্ট, উইথড্ৰন পিছে ঘূৰাই লোৱা, অন্তৰ্মুখী বা উঠাই লোৱা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এইখিনি হ'ল তোমালোকৰ এই লেসনটোত থকা অতি গুৰুত্বপূৰ্ণ শব্দবিলাক। এই শব্দবিলাকৰ অৰ্থ তোমালোকে ভালদৰে জানি ল'বা, তেতিয়াহে এই লেসনটো বুজাত তোমালোকৰ সহজ হ'ব। ঠিক আছে, বলা এতিয়া আমি এই পাঠটো পঢ়িবলৈ আৰম্ভ কৰোঁ। মাই ডিয়াৰ ষ্টুডেণ্টছ, প্ৰথমে আমি এই লেসনটোৰ নামটো জানিব লাগে। ঠিক আছে, এ ভিজিট টু নাইনিতাল, নৈনিতাললৈ এক যাত্ৰা। ভিজিট মানে যাত্ৰা, ভিজিট মানে কি যাত্ৰা। ওকে, তাৰপিছত চোৱা প্ৰথমে আমাক লেসনটো পঢ়াৰ আগতে তিনিটামান প্ৰশ্ন দিছে। হেভ ইউ এভাৰ বিন টু আ হিল ষ্টেচন, যে তুমি কেতিয়াবা পাহাৰীয়া ঠাই এখনলৈ গৈছানে? হেভ ইউ এভাৰ ভিজিটেড আ নেশ্যনেল পাৰ্ক, যে তুমি কেতিয়াবা কোনো এখন ৰাষ্ট্ৰীয় উদ্যান ভ্ৰমণ কৰিবলৈ গৈছানে? ডু ইউ ন' হাউ মেনি নেশ্যনেল পাৰ্কছ আৰ দেয়াৰ ইন আছাম, যে অসমত কেইটা ৰাষ্ট্ৰীয় উদ্যান আছে, অসমত কেইটা ৰাষ্ট্ৰীয় উদ্যান আছে তোমালোকে জানানে? এই তিনিটা প্ৰশ্ন আমাক সুধিছে। যোনে যোনে এই তিনিটা প্ৰশ্নৰ উত্তৰ জানা তেওঁলোকে এতিয়াই কমেণ্ট ছেকশ্যনত গৈ কমেণ্ট কৰি উত্তৰকেইটা দিয়া। ঠিক আছে, প্ৰথম লাইনটো চোৱা। অৰ্পিতা ইজ স্পেণ্ডিং, অৰ্পিতাই সময় কটাই আছে, হাৰ ছামাৰ ভেকেশ্যন তাইৰ গৰমৰ বন্ধৰ সময় কটাই আছে, উইথ হাৰ পেৰেণ্টছ তাইৰ মা দেউতাৰ সৈতে, ইন নৈনিতাল নৈনিতালত। বুজি পাইছা? নৈনিতাল ইজ আ পপুলাৰ হিল ষ্টেচন অফ উত্তৰাখণ্ড, নৈনিতাল হ'ল উত্তৰাখণ্ডৰ এটা জনপ্ৰিয় পাহাৰীয়া এলেকা। পপুলাৰ মানে জনপ্ৰিয়, হিল ষ্টেচন মানে পাহাৰীয়া এলেকা। ওকে, ইট ইজ ওৱান অফ দ্য বেষ্ট হিল ষ্টেচনছ ইন ইণ্ডিয়া, কৈ আছে যে এইটো ভাৰতৰ ভিতৰত আটাইতকৈ ভাল পাহাৰীয়া এলেকা বুলি কৈ আছে নৈনিতালখনক। ওকে, এণ্ড আৰু ইজ ফেমাছ ফৰ ইটছ ভেৰিয়াছ নেচাৰেল এট্ৰেকশ্যনছ, আৰু ই বিভিন্ন ধৰণৰ প্ৰাকৃতিক আকৰ্ষণৰ কাৰণে জনপ্ৰিয়। ফেমাছ ফৰ ইটছ ভেৰিয়াছ নেচাৰেল এট্ৰেকশ্যনছ, ভেৰিয়াছ মানে বিভিন্ন ধৰণৰ, এট্ৰেকশ্যনছ মানে আকৰ্ষণবোৰৰ বাবে। ওকে, অৰ্পিতাছ মেটাৰনেল আংকল মিষ্টাৰ আদিত্য শৰ্মা লিভছ দেয়াৰ উইথ হিজ ফেমিলি, মিষ্টাৰ আদিত্য শৰ্মা হৈছে অৰ্পিতাৰ মামা, মেটাৰনেল আংকল মানে মামা।
তেখেতৰ পৰিয়ালৰ সৈতে নৈনিতালত বাস কৰে বুজি পাইছানে লিভছ দেয়াৰ তাত বাস কৰে হি ৱৰ্কছ এট দ্য জিম কৰবেট নেশ্যনেল পাৰ্ক তেখেত জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানত কাম কৰে বুজি পাইছা সো অৰ্পিতা এণ্ড হাৰ পেৰেণ্টছ আৰ ষ্টেইং এট হিজ ৰেচিডেন্স সেয়ে অৰ্পিতা আৰু তাইৰ মা দেউতা তেখেতৰ ঘৰত ৰৈ আছিল কেদিনমান বুজি পাইছা এইটোৱে বুজাই আছে ষ্টেইং এট হিজ ৰেচিডেন্স মানে স্থায়ী বাসিন্দা বা থকা ঠাই ওকে তাতে থাকি আছিল এইখিনি হৈছে এই প্ৰথমটো পেৰাগ্ৰাফৰ অৰ্থ মাই ডিয়াৰ ষ্টুডেণ্টছ যদি কিবা প্ৰবলেম আছে বুজি পোৱা নাই তেতিয়াহ'লে কমেণ্ট কৰি জনাব পাৰা ওকে আৰু তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা সবেই তোমালোকে ভিডিঅ' চোৱা ঠিকেই কিন্তু লাইক নকৰা অৰ্পিতা এক্সপ্ৰেছেছ অৰ্পিতাই প্ৰকাশ কৰিছে হাৰ এগাৰনেছ তাইৰ আগ্ৰহ টু ভিজিট দ্য জিম কৰবেট নেশ্যনেল পাৰ্ক মানে জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন ভ্ৰমণ কৰিবলৈ তাইৰ যি আগ্ৰহ এগাৰনেছ এইটো কি কৰিছে প্ৰকাশ কৰিছে তাৰ মানে এক্সপ্ৰেছেছ মানে প্ৰকাশ কৰা ওকে সো হাৰ আংকল টেক্স হাৰ উইথ হাৰ কাজিনছ টু ভিজিট দ্য পাৰ্ক সেয়ে তাইৰ মামা তাইৰ কাজিন সকলৰ সৈতে উদ্যানখনলৈ ভ্ৰমণ কৰিবলৈ লৈ গৈছিল বুজি পাইছানে কাৰ সৈতে তাইৰ কাজিনছৰ সৈতে বুজি পাইছা এজ দে গো এৰাউণ্ড দ্য পাৰ্ক উদ্যানখনত ঘূৰি থকাৰ সময়ত মিষ্টাৰ আদিত্য শৰ্মা শ্বেয়াৰ্ছ এ লট অফ ইনফৰমেশ্যন এবাউট দ্য পাৰ্ক এণ্ড জিম কৰবেট উইথ দেম মিষ্টাৰ আদিত্য শৰ্মাই বহুতো ইনফৰমেশ্যন মানে তথ্য এই উদ্যানখন আৰু জিম কৰবেটৰ বিষয়ে বহুতো তথ্য তেওঁলোকৰ সৈতে শ্বেয়াৰ কৰিছে বা তেওঁলোকক কৈছে বুজি পাইছানে এইখিনি হৈছে ইয়াৰ অৰ্থ মাই ডিয়াৰ ষ্টুডেণ্টছ নেক্সট ওৱা মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে অৰ্পিতা ডু ইউ ন' ডেট দ্য জিম কৰবেট নেশ্যনেল পাৰ্ক ইজ দ্য অল্ডেষ্ট নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া যে তুমি জানানে জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন ভাৰতৰ আটাইতকৈ পুৰণা উদ্যান বুলি তুমি জানানে অৰ্পিতাক সুধিছে ইট ৱাজ এষ্টাব্লিছড ইন 1936 এজ দ্য হেইলি নেশ্যনেল পাৰ্ক টু প্ৰটেক্ট দ্য এণ্ডেঞ্জাৰ্ড বেংগল টাইগাৰ্ছ এই ৰাষ্ট্ৰীয় উদ্যানখন 1936 চনত হেইলি নেশ্যনেল ৰাষ্ট্ৰীয় উদ্যান হিচাপে প্ৰতিষ্ঠিত হৈছিল বিপদাপন্ন হৈ যোৱা বেংগল টাইগাৰ্ছ বেংগল বাঘবিলাকক ৰক্ষা কৰিবলৈ ৰাষ্ট্ৰীয় উদ্যানখন প্ৰতিষ্ঠা কৰা হৈছিল 1936 চনত হেইলি নেশ্যনেল পাৰ্ক হিচাপে নামটো মনত ৰাখিবা The park was renamed in 1954-55 as the Ramganga National Park. উদ্যানখনক 1954-55 সময়ছোৱাত ৰামগংগা ৰাষ্ট্ৰীয় উদ্যান হিচাপে নামকৰণ কৰা হৈছিল এই তাৰিখটো মনত ৰাখিবা যে ৰামগংগা ৰাষ্ট্ৰীয় উদ্যান হিচাপে কেতিয়া নামকৰণ কৰা হৈছিল নামটো মনত ৰাখিবা আৰু চনটো মনত ৰাখিবা ৰামগংগা নেশ্যনেল পাৰ্ক ওকে এণ্ড was again renamed in 1955-56 as the Corbett National Park আকৌ কি কৰা হৈছিল 1955-56 সময়ছোৱাত কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান হিচাপে নামকৰণ কৰা হৈছিল এই তিনটা কথা মোস্ট ইম্পৰ্টেন্ট এই ইয়াৰ পৰা কাৰণ এমসিকিউ আকাৰে সুধিব পাৰে থিওৰি কুৱেশ্যনো সুধিব পাৰে So, তোমালোকে কথাখিনি ভালদৰে মনত ৰাখিবা This new name honors the well-known author and naturalist Jim Corbett যে এই নতুন নামটো জনপ্ৰিয় লেখক well-known author মানে জনপ্ৰিয় লেখক আৰু প্ৰকৃতিবিদ naturalist মানে প্ৰকৃতিবিদ জিম কৰবেটৰ সন্মানৰ অৰ্থে দিয়া হৈছিল তেখেতৰ নামৰ লগত মিলাই মানে জিম কৰবেট নেশ্যনেল পাৰ্কটো এই জিম কৰবেট যিজন প্ৰকৃতিবিদ আৰু জনপ্ৰিয় লেখক আছিল এইজনৰ প্ৰতি সন্মান কৰি নামটো দিয়া হৈছিল এইখিনি হৈছে ইয়াৰ অৰ্থ ওকে তাৰ পিছত অৰ্পিতাই কৈ আছে চোৱা আংকল জিম কৰবেট was a hunter wasn't he যে মামা জিম কৰবেট এজন শিকাৰী আছিল নে নাই এইটো সুধিছে অৰ্পিতাই তাইৰ মামাক ওকে মিষ্টাৰ আদিত্য শৰ্মা উত্তৰ দিছে yes হয় you are right তুমি ঠিকই কৈছা but he is better known as a conservationist কিন্তু তেখেত এজন সংৰক্ষণবাদী হিচাপে জনাজাত বুজি পাইছানে but he is better known as a conservationist যে conservationist মানে সংৰক্ষণবাদী যে তেখেত এজন সংৰক্ষণবাদী হিচাপে বেছি জনাজাত ওকে to tell the truth he was a nature lover হসা কথা কবলৈ গলে তেও এজন প্ৰকৃতি প্ৰেমী আছিল nature lover মানে প্ৰকৃতি প্ৰেমী আছিল Jim was fascinated by the forests জিম কি হৈছিল জংগলৰ প্ৰতি মোহিত হৈছিল fascinated হৈছিল and wildlife around his home at an early age মানে তেওঁৰ
শিশুকালত সৰু থাকোঁতে তেওঁৰ ঘৰৰ চাৰিওফালে থকা বন জীৱবিলাক প্ৰাণীবিলাকৰ প্ৰতি আৰু জংগলৰ প্ৰতি তেওঁ মোহিত হৈছিল ওকে এলন হি স্পেন্ট নাইটস ইন দ্য জংগল কি কৈছে যে তেওঁ অকলে ৰাতি জংগলত সময় কটাইছিল ইন অৰ্ডাৰ টু উদ্দেশ্যে বিকেম ফেমিলাৰ তেওঁলোকৰ সৈতে মিলিবলৈ উইথ দ্য ক্ৰিয়েচাৰ্ছ জীৱ বা প্ৰাণীবিলাকৰ সৈতে মিলিবলৈ তেওঁলোকক বুজিবলৈ দেয়াৰ মুভমেণ্টছ এণ্ড হেবিটছ তেওঁলোকৰ চলাফুৰা তেওঁলোকৰ যি স্বভাৱ আচৰণ সেইবিলাক বুজিবলৈ ৰাতি কি কৰিছিল জংগলত অকলে সময় কটাইছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এইখিনি হৈছে এই দ্বিতীয় পেৰাগ্ৰাফৰ অৰ্থ ঠিক আছে যদি তোমালোকে এইখিনি ভালদৰে বুজি পাইছা তেতিয়াহলে ভিডিওটো লাইক কৰি দিয়া আৰু তোমাৰ ফ্ৰেণ্ড সাৰ্কেললৈ ভিডিওটো শ্বেয়াৰ কৰি দিয়া তাৰ পিছত চোৱা অৰ্পিতা টেল আছ এবাউট হিজ লাইফ এণ্ড হিজ ফেমিলি তেখেতৰ জীৱন আৰু তেখেতৰ পৰিয়ালৰ বিষয়ে আমাক কওক মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে এডৱাৰ্ড জেমছ কৰ্বেট অৰ বেটাৰ নন এজ জিম কৰ্বেট was born on 25 July 1875 in the town of Nainital. Edward James Corbett তেখেতৰ পুৰা নামটো আছিল এডৱাৰ্ড জেমছ কৰ্বেট আৰু তেখেতক জনা গৈছিল জিম কৰ্বেট হিচাপে বুজি পাইছানে আৰু তেখেতৰ জন্ম হৈছিল 1875 চনৰ 25 জুলাই তাৰিখে নৈনিতালৰ এখন নগৰত বুজি পাইছা নৈনিতালৰ নগৰত জন্ম হৈছিল his family was a large one তেখেতৰ পৰিয়ালটো এটা ডাঙৰ বিশাল পৰিয়াল আছিল জিমছ ফাদাৰ was a postmaster in Nainital জিমছৰ দেউতাক এজন ডাকমুঠিয়া আছিল নৈনিতালত মানে পোষ্টমাষ্টাৰ আছিল জিম lost his father when he was about 6 years old জিম কৰ্বেটে তেখেতৰ দেউতাক হেৰুৱাইছিল যেতিয়া তেওঁৰ বয়স মাত্ৰ 6 বছৰ আছিল বুজি পাইছানে মানে তেওঁৰ 6 বছৰ বয়সতে জিম কৰ্বেটৰ দেউতাৰ মৃত্যু হৈছিল জিম কৰ্বেট died on 19 April 1955 at the age of 79 in Kenya যে জিম কৰ্বেটৰ মৃত্যু হৈছিল 1955 চনৰ 19 এপ্ৰিলত কেনিয়াত আৰু যেতিয়া তেওঁৰ বয়স আছিল 79 তাৰপিছত অৰ্পিতাই খুদিছে what do you mean when you say that Jim Corbett was a conservationist যে যেতিয়া আপুনি কৈছিলে জিম কৰ্বেট এজন সংৰক্ষণবাদী আছিল ইয়াৰ অৰ্থটো কিনো অৰ্পিতাই তাইৰ মামাক প্ৰশ্ন খুদিছে এতিয়া Mr. Aditya Sharma uttor diase soa ki koi ase it is rather uncommon to use the words hunter and conservationist to refer to the same person je boronso shikar shobdotu hunter shikari ba shikar shobdotu boronso oswabhavik kihor tulonat aru conservationist to prefer the same person aru সংৰক্ষণবাদী শব্দটোৱে একেজন ব্যক্তিকেই উল্লেখ কৰে সেই কাৰণে conservationist বুলি কোৱা হয় okay but that's exactly what Jim Corbett was কিন্তু সেইটোৱেই প্ৰকৃততে মানে জিম কৰ্বেট কি আছিল তাক বুজাই বুজি পাইছানে তাৰ মানে জিম কৰ্বেট কেনেকুৱা শিকাৰী আছিল তেওঁ কি এনে ইচ্ছামতে শিকাৰ কৰিছিল নাকি তেওঁ সংৰক্ষণবাদী আছিল মানে কাৰোবাক প্ৰটেকচন কৰাৰ কাৰণে মানুহক প্ৰটেকচন কৰাৰ কাৰণে পৰিবেশ প্ৰটেকচন কৰাৰ কাৰণে শিকাৰ কৰিছিল ইয়াত পাৰ্থক্যটো বুজাইছে he was a man who used his hunting prowess for the good of mankind ইয়াতে হসা কথাটো ওলাই গৈছে সোৱা তেও এজন মানুহ আছিল এনেকুৱা মানুহ যিজনে কি কৰিছিল তেওঁৰ যেটো শিকাৰ কৰাৰ এই শিকাৰ পৰাক্ৰমটো তেও মানুহৰ কল্যাণৰ কাৰণে ব্যৱহাৰ কৰিছিল বুজি পাইছানে good of mankind মানুহৰ কল্যাণৰ কাৰণে ব্যৱহাৰ কৰিছিল used okay because karon of his close interaction tamane tekhetor ei animals or hoite with the wildlife mane pranir hoite bonyo pranir hoite teur ji nibir সম্পর্ক আছিল connection আছিল Jim Corbett become a good hunter and tracker jar karone Jim Corbett ejon bhal shikari aru অনুসৰণকাৰী হৈ গৈছিল he was a conservationist তেও এজন সংৰক্ষণবাদী আছিল because কাৰণ he took active part তেও active অংশ লৈছিল in the protection of the environment পৰিবেশৰ সংৰক্ষণ কৰাত তাৰপিছত অৰ্পিতাই কৈ আছে a good tracker what does it mean যে এজন ভাল অনুসৰণকাৰী ইয়াৰ অৰ্থটো কিনো
মামাক সুধিছে মিষ্টাৰ আদিত্য শৰ্মাই উত্তৰ দিছে জিম কৰবেট কুড লোকেট দ্য হোৱেৰ এবাউটছ অফ দ্য টাইগাৰ্ছ বাঘটোৰ ক'ত অৱস্থান আছে সেইটো তেওঁ ধৰিব পাৰিছিল when he found their distinctive pug marks যেতিয়া তেখেতে এই বাঘৰ যি বৈশিষ্ট্যপূৰ্ণ ডিষ্টিংটিভ মানে বৈশিষ্ট্যপূৰ্ণ পাগমাৰ্কছ মানে পদচিহ্ন ভৰিৰ ছাপ বৈশিষ্ট্যপূৰ্ণ ভৰিৰ ছাপ যেতিয়া তেওঁ পাইছিল তেতিয়া গম পাই গৈছিল জ্ঞাত হৈ গৈছিল যে বাঘটো ক'ত আছে কোনটো দিশলৈ গৈছে এই তথ্যবিলাক গম পাই গৈছিল সো হি ওয়াজ কল্ড আ গুড ট্ৰেকাৰ সেই কাৰণেই তেখেতক এজন ভাল অনুসৰণকাৰী বুলি কোৱা হৈছিল মৰমৰ ছাত্ৰ-ছাত্ৰীসকল বুজি পাই আছেনে বহুত ইম্পৰ্টেন্ট কথা এইবিলাক প্ৰশ্ন বহুত আহে ইয়াৰ পৰা সো তোমালোকে প্ৰত্যেকটো লাইন ভালদৰে মনোযোগ দিবা আৰু কথাবিলাক ৰিমাৰ্ক কৰি যাবা মনত ৰাখি যাবা অৰ্পিতা Did he kill both tigers and leopards? অৰ্পিতাই সুধিছে যে তেখেতে leopards আৰু বাঘ মানে চিতা আৰু বাঘ দুয়োটাকে মাৰিছিল নে বধ কৰিছিল নে মিষ্টাৰ আদিত্য শৰ্মা Yes, হয় In one of his books he wrote about it তেখেতৰ এখন কিতাপত এই বিষয়ে তেখেতে লিখিছিল He found a major difference তেখেতে এটা মুখ্য ব্যৱধান পাইছিল between tigers and leopards বাঘ আৰু নাহৰ ফুটুকিৰ মাজত leopards মানে চিতা বা নাহৰ ফুটুকি বুলি ক'ব পাৰি বুজি পাইছানে according to him তেখেতৰ মতে the tigers are easier বাঘবিলাকক সহজ হৈছিল of the two মানে চিতা আৰু বাঘৰ মাজত to track and shoot অনুসৰণ কৰিবলৈ আৰু শুট কৰিবলৈ গুলি কৰিবলৈ বাঘবিলাকক সহজ হৈছিল ইয়াৰ কাৰণ আছে কাৰণ নাহৰ ফুটুকি আৰু বাঘৰ মাজত পাৰ্থক্য এইটোৱে যে বাঘবিলাকক শুট কৰিবলৈ আৰু অনুসৰণ কৰিবলৈ বেছি সহজ আছিল ইয়াৰ কাৰণ কি কাৰণটো হৈছে when a tiger becomes a man eater যেতিয়া বাঘ এটা মানুহ ভক্ষণকাৰী হৈ গৈছে বা হৈ যায় it loses all fear of human beings মানে মানুহৰ প্ৰতি থকা সকলো ধৰণৰ ভয় তেওঁ হেৰুৱাই পেলায় মানে তেতিয়া তেওঁ একো ভয় নকৰে মানুহ যদি এশ আহে তেতিয়া আৰু তেওঁৰ ভয় নাথাকে যেতিয়া তেওঁ মানুহ ভক্ষণকাৰী হৈ যায় বুজি পাইছানে As human beings move about more freely during the daytime than at night, মানৱ জাতিটো নিশাৰ তুলনাত দিনৰ টাইমতহে বেছি মুক্তভাৱে বিচৰণ কৰে চলাফিৰা কৰে সেইটোৱে কৈ আছে more freely কি কৰে বিচৰণ কৰে কেতিয়া দিনৰ টাইমত হয়নে সেইটোৱে কৈ আছে A tiger is able to track its victims at that time আৰু বাঘ এটাই তেওঁৰ শিকাৰক ভিকটিমছ মানে ইয়াত শিকাৰ বুজাই আছে তেওঁৰ শিকাৰক সেই সময়তে মানে দিনৰ সময়তে আক্ৰমণ কৰিবলৈ সাৰ্থক হয় বা সেই সময়তে আক্ৰমণ কৰিবলৈ লয় অন দ্য আদাৰ হেণ্ড আনহাতে এ লিঅপাৰ্ড নাহৰ ফুটুকি এটাই ইভেন আফটাৰ ইট হেজ কিল্ড স্ক'ৰ্ছ অফ হিউমেন বিংছ নাহৰ ফুটুকি এটাই মানুহক মাৰাৰ সংখ্যা বহুত বেছি উল্লেখ আছে বুলি কৈ আছে কাৰণ বাঘতকৈ নাহৰ ফুটুকে বেছি মানুহ মাৰাৰ কথা সংখ্যা মানুহ মাৰাৰ সংখ্যা উল্লেখ আছে নেভাৰ লুজেছ ইটছ ফেয়াৰ অফ মেন মানে মানুহৰ প্ৰতি যিটো ভয় এই ভয়টো নাহৰ ফুটুকিৰ কেতিয়াও হেৰুৱাই নাযায় বা নাইকিয়া নহয় ইট ইজ আনউইলিং টু ফেচ হিউমেন বিংছ ইন ডে লাইট দিনৰ সময়ত মানুহৰ সন্মুখীন হোৱাটো ই অনিচ্ছুক তাৰমানে আনউইলিং অনিচ্ছুক হয় দিনৰ সময়ত তাৰমানে নাহৰ ফুটুকিয়ে কি নকৰে মানুহক আক্ৰমণ কৰিবলৈ তেওঁ অনুচ্ছুক হয় দিনৰ পোহৰত কাৰণ তেওঁৰ মানুহৰ প্ৰতি এটা ভয় আছে ইট সিকিউৰছ ইটছ প্ৰে ই কি কৰে ইয়াৰ যিটো শিকাৰ সেই শিকাৰক নিশ্চিত কৰে সিকিউৰছ কৰে when they are moving about at night যেতিয়া তেওঁলোকে নিশাত বিচৰণ কৰে মানে যেতিয়া মানুহ ৰাতি ওলাই বা ৰাতি বিচৰণ কৰে তেতিয়া নিশ্চিত কৰি তেওঁ কি কৰে এটেক কৰে অৰ বা বাই ব্ৰেকিং ইনটু দেয়াৰ হাউচেছ আৰু তেওঁলোকৰ ঘৰ ভাঙি ৰাতি এট নাইট ৰাতিত তেওঁলোকে আক্ৰমণ কৰে মানে মানুহৰ ঘৰত ৰাতি ঘৰ ভাঙি মানুহক গৈ আক্ৰমণ কৰে যেতিয়া নেকি মানুহ শুই থাকে টোপনিত থাকে তেনেকুৱা মানে যাতে তেওঁলোকৰ ওপৰত বিপদটো নাহে আৰামছে যাতে মানুহক আক্ৰমণ কৰিব পাৰে ভক্ষণ কৰিব পাৰে এইটো হৈছে লিঅপাৰ্ডৰ ক্যাৰেক্টাৰ আৰু টাইগাৰৰ ক্যাৰেক্টাৰ কি পালো টাইগাৰ বিলাকে কি কৰে তেওঁলোকে যেতিয়া ভক্ষণকাৰী হৈ যায় মানুহ ভক্ষণকাৰী হৈ যায় তেতিয়া মানুহৰ প্ৰতি কোনো ভয় তেওঁলোকৰ নাথাকে তেওঁলোকে ডাইৰেক্ট আক্ৰমণ কৰা আৰম্ভ কৰি দিয়ে দিনতেই ওকে এইখিনি হৈছে ইয়াৰ অৰ্থ তাৰ পিছত চোৱা অৰ্পিতাই কি কৈছে ইজ ইট দ্য হেবিট অফ টাইগাৰ্ছ এণ্ড লিঅপাৰ্ডছ টু কিল হিউমেনছ এণ্ড বিকাম ম্যান ইটাৰ্ছ
বাঘ আৰু নাহৰ ফুটুকিৰ অভ্যাস নেকি মানুহক হত্যা কৰি মানুহ ভুজি হোৱাটো এইটো কৈ আছে ইজ ইট দ্য হেবিট এইটো অভ্যাস নেকি অফ টাইগাৰ্ছ এণ্ড লিঅ'পাৰ্ডছ বাঘ আৰু নাহৰ ফুটুকিৰ টু কিল হিউমেনছ মানুহক হত্যা কৰি এণ্ড বিকাম মেন ইটাৰ্ছ মানুহ ভুজি হোৱাটো এইটো প্ৰশ্ন কৰিছে অৰ্পিতাই মিষ্টাৰ আদিত্য শৰ্মা একৰ্ডিং টু কৰ্বেটৰ মতে হিউমেনছ আৰ নট দ্য নেচাৰেল প্ৰে অফ টাইগাৰ্ছ যে মানুহবিলাক কিন্তু বাঘৰ প্ৰাকৃতিক শিকাৰ বা আহাৰ নহয় When Corbett analyzed the carcasses of the tigers that he had shot, যেতিয়া কৰ্বেটে বাঘৰ মৃতদেহবিলাক পৰীক্ষা কৰিছিল that he had shot যিবিলাক তেওঁ গুলি কৰি মাৰিছিল গুলি কৰি মৰা বাঘৰ মৃতদেহ কাৰ্কেছেছ মানে মৃত শৰীৰ যিবিলাক পৰীক্ষা কৰিছিল he noticed তেওঁ প্ৰত্যক্ষ কৰিছিল that they were suffering from certain diseases যে তেওঁলোক কিছুমান disease মানে বেমাৰত তেওঁলোকে আক্ৰান্ত হৈ আছিল বা ভুগি আছিল or earlier unhealed wounds of gunshots আৰু বা আগতীয়াকৈ তেওঁলোকে বন্দুকৰ গুলিৰ আঘাতত আঘাতপ্ৰাপ্ত হৈ অসুস্থকৰ হৈ আছিল তাৰমানে সেইবিলাক বাঘ যিবিলাক বাঘক তেওঁ মাৰাৰ পিছত সেই মৃতদেহবিলাক যেতিয়া পৰীক্ষা কৰিছিল চাইছিল তেতিয়া দেখিছিল সেই বাঘবিলাক আগতেই কিবা বেমাৰত ভুগি আছিল নহয়তো তেওঁলোক কোনো বন্দুকৰ গুলি খাই তেওঁলোক আঘাতপ্ৰাপ্ত হৈ অসুস্থকৰ হৈ আছিল আৰু পৰ্কুপাইন কুইলছ হুচল নোমযুক্ত হৈ আছিল তাৰমানে কাইটৰ আঘাত খাই তেওঁলোক তেনেকুৱা হুচল নোমযুক্ত হৈ আছিল ওকে তাৰমানে নোমবিলাক নাইকিয়া হৈ গৈছিল সেইটো কাৰণে It is only when tigers become incapable through wounds or old age they are compelled to become man eaters এটো কেৱল মাত্ৰ তেতিয়া হয় যেতিয়া তেওঁলোক আঘাতপ্ৰাপ্ত হয় বা তেওঁলোকৰ বৃদ্ধ বয়স হয় তেতিয়া তেওঁলোক অসক্ষম হৈ যায় তাৰমানে তেওঁলোক অস্বাস্থ্যকৰ হৈ যায় তেওঁলোক পৰিশ্ৰম কৰিব নোৱাৰে এনাৰ্জিটো কমি যায় তেতিয়া তেওঁলোক কি হয় they are compelled তেওঁলোক বাধ্য হৈ যায় টু বিকাম মেন ইটাৰ্ছ মানুহ ভক্ষণ কৰিবলৈ বুজি পাইছানে কাৰণ তেতিয়া তেওঁলোকে নিজৰ শিকাৰ বিচাৰি ঘূৰি ফুৰিব নোৱাৰে বেছি কষ্ট কৰিব নোৱাৰে যাৰ কাৰণে তেওঁলোক তেতিয়া মানুহ ভক্ষণ কৰিবলৈ বাধ্য হৈ যায় কম্পিলড হৈ যায় বুজি পাইছা তাৰপিছত অৰ্পিতাই প্ৰশ্ন কৰিছে অৰ্পিতাই কৈছে দ্যাটছ ভেৰি ইণ্টাৰেষ্টিং ই একেবাৰে বৰ আচৰিত কথা দেখোন আংকল মামা প্লিজ টেল আছ এবাউট কৰ্বেটছ হাণ্টিং এক্সপেৰিয়েন্স যে মামা অনুগ্ৰহ কৰি কৰ্বেটৰ যি শিকাৰ কৰাৰ অভিজ্ঞতা তাৰ বিষয়ে আমাক অলপ কওকচোন মিষ্টাৰ আদিত্য শৰ্মাই কৈ আছে অ'কে মাই ডিয়াৰ ঠিক আছে মোৰ প্ৰিয় আই এম গোইং টু টেল ইউ এভৰিথিং আই নো মই যি জানো সকলো তোমালোকক কম okay Corbett was often asked to kill man-eating tigers and leopards by the government of United Provinces কি কৈছে যে জিম কৰ্বেটক সঘনাই প্ৰায়ে কোৱা হৈছিল মানুহ ভক্ষণকাৰী মানুহভুজি বাঘ আৰু নাহৰ ফুটুকিবিলাকক মাৰিবলৈ ইউনাইটেড প্ৰভিন্সৰ চৰকাৰৰ দ্বাৰা ইউনাইটেড প্ৰভিন্স কাক কোৱা হয় which now যিটো এতিয়া comprises the states of Uttar Pradesh and Uttarakhand যিটো এতিয়া উত্তৰ প্ৰদেশ আৰু উত্তৰাখণ্ড ৰাজ্যৰ অন্তৰ্ভুক্ত হৈ আছে বা অংশ হৈ আছে হেতু কোৱা হৈছিল তেতিয়াৰ সময়ত ইউনাইটেড প্ৰভিন্সেছ তাৰ চৰকাৰৰ দ্বাৰা কি কৰা হৈছিল জিম কৰ্বেটক সঘনাই প্ৰায়ে এই মানুহভুজি বাঘবিলাক আৰু নাহৰ ফুটুকিবিলাকক মাৰিবলৈ কোৱা হৈছিল তাৰপিছত কি কৈছে চোৱা He killed 33 man-eaters of which 19 were tigers and 14 were leopards between 1907 and 1938. তেখেতে 1907 আৰু 1938 চনৰ সময়ছোৱাত তেখেতে 33টা মানুহভুজি বাঘবিলাক মাৰিছিল তাৰ ভিতৰত 19টা আছিলে বাঘ আৰু 14টা আছিলে নাহৰ ফুটুকি বুজি পাইছানে এই নাম্বাৰবিলাক মনত ৰাখিবা এমসিকিউ থুদিব পাৰে এনে থিওৰি কুৱেশ্যনো আহে ওকে ইট অলসো ইনক্লুডেড দ্য চম্পাৱত টাইগাৰ ইয়াৰ ভিতৰত চম্পাৱত বাঘু অন্তৰ্ভুক্ত আছিল বুজি পাইছানে which was responsible for 436 recorded deaths যিবিলাক 436টা মানুহ মৰাৰ কথা উল্লেখ আছে মানে চম্পাৱত টাইগাৰে কিমানটা মানুহ মাৰিছিল 436টা মানুহ মাৰাৰ কথা আছে and the panar leopard which killed 400 people আৰু পানাৰ যি
নাহৰ ফুটুকি সেই পানাৰ নাহৰ ফুটুকিয়ে কিমানটা মানুহ মৰাৰ কথা উল্লেখ আছে 400 মানুহ মৰাৰ কথা উল্লেখ আছে এই সংখ্যাবিলাক তোমালোকে ভালদৰে মনত ৰাখিবা The leopard of Rudraprayag was said to be responsible for more than 126 deaths যে ৰুদ্ৰপ্ৰয়াগ নাহৰ ফুটুকিৰ 126টাৰো অধিক মানুহ মৰাৰ কথা উল্লেখ আছে বা কোৱা হৈছে ক্যালকুলেটিং দ্য টোটেলস ফ্ৰম দিস একাউন্টস এই নাম্বাৰবিলাক এই সংখ্যাবিলাক মুঠ হিসাব কৰিলে দেখা যায় দিস বিগ ক্যাটস কিল্ড মোৰ দেন 1200 men women and children যে এই ডাঙৰ জন্তুবোৰে 1200কৈও পুৰুষ মহিলা আৰু শিশুক মাৰাৰ কথা উল্লেখ আছে তাৰ মানে তেওঁলোকে মাৰিছে এখিনি তোমালোকে বুজি পাইছানে যদি বুজি পাইছা তেতিয়াহলে ভিডিওটো দবাই লাইক কৰি দিয়া আৰু তোমালোকৰ ফ্ৰেন্ড সাৰ্কললৈ ভিডিওটো শেয়াৰ কৰি দিবা when pursuing dangerous game যেতিয়া জিম কৰবেটে এই বিপদজনক খেলটো অনুসৰণ কৰা আৰম্ভ কৰিছিল Corbett preferred to hunt alone. Corbette অকলহৰে শিকাৰ কৰাটো উল্লেখ কৰিছিল and on foot আৰু কি কৰিছিল তেও ভৰিত শিকাৰ কৰিছিল বুজি পাইছানে যে যেতিয়া তেও শিকাৰ কৰা এই ডেঞ্জাৰাস গেমটো আৰম্ভ কৰিছিল অনুসৰণ কৰা আৰম্ভ কৰিছিল বাঘক মাৰিবলৈ তেতিয়া তেও উল্লেখ কৰিছে যে তেও অকলে শিকাৰ কৰাটো উল্লেখ কৰিছে আৰু তেও ভৰিত কি কৰিছিল শিকাৰ কৰিছিল he often hunted with Robin যে তেও কি কৰিছিল প্ৰায়ে with Robin a small dog তেও এটা সৰু কুকুৰ ৰবিনৰ হৈতে প্ৰায়ে শিকাৰ কৰিবলৈ গৈছিল which he wrote about in Man Eaters of Cumaun যিটো তেও Man Eaters of Cumaun নামৰ তেখেতৰ গ্ৰন্থখনত লিখিছিল The local people or the villagers of the specific areas always helped Corbett in stalking the big cats and in hunting them. স্থানীয় মানুহবোৰে বা গাঁওবাসী সকলে তেও খদাই সহায় কৰিছিল তেও খদাই জিম কৰবেটক খদাই সহায় কৰিছিল in stalking the big cats এই ডাঙৰ জন্তুবিলাকক ধৰিবলৈ বা অনুসৰণ কৰিবলৈ in hunting them আৰু তেওঁলোকক শিকাৰ কৰিবলৈ এই গাঁৱৰ স্থানীয় লোকসকলে গাঁওবাসী সকলে তেও খদাই সেই নিৰ্দিষ্ট স্থানত কি কৰিছিল সহায় কৰিছিল In hunting man eaters, Corbett insisted on two conditions to be fulfilled by the local governments. Manuh bhujiburok শিকাৰ কৰোতে জিম কৰবেটে দুটা শৰ্তৰ ওপৰত স্থানীয় চৰকাৰটোক বাধ্য কৰাইছিল insisted বাধ্য কৰাইছিল in two conditions দুটা শৰ্ত to be fulfilled পূৰণ কৰিবলৈ বাধ্য কৰাইছিল by the local governments স্থানীয় চৰকাৰটোৰ দ্বাৰা বুজি পাইছানে কি দুটা শৰ্ত পূৰণ কৰিবলৈ বাধ্য কৰাইছিল সেই শৰ্ত দুটা হৈছে ফাৰ্স্ট প্ৰথমটো শৰ্ত হৈছে that যে অফিচিয়েল ৰিৱাৰ্ড বি উইথড্ৰন যে চৰকাৰী যি পুৰস্কাৰ এইবিলাক উঠাই লবলৈ কৈছিল so that যাতে he would not become known as a bounty hunter of Indian wildlife তেও যাতে ভাৰতীয় বন্যপ্ৰাণীৰ শিকাৰী হিচাপে জনাজাত বা জনপ্ৰিয় হ'ব লগা নহয় তাৰ কাৰণে তেও চৰকাৰী পুৰস্কাৰসমূহ উঠাই লবলৈ তেওঁৰ পৰা উঠাই লবলৈ বাধ্য কৰাইছিল এইটো প্ৰথম শৰ্ত সেকেন্ড দ্বিতীয়টো হৈছে that যে other hunters be withdrawn আন শিকাৰী সকলকো উঠাই লবলৈ কৈছিল so that যাতে he could avoid being accidentally shot at অবগত বিহীন ভাবে accidentally মানে অবগত বিহীন ভাবে গুলিয়া বিদ্ধ হোৱাৰ ভয় নাথাকে বুজি পাইছানে the best way to appreciate and enjoy Corbett's adventures today is to read his books জিম কৰবেটৰ দুঃসাহসিকতাৰ যি অভিযান এইটুক উপভোগ কৰিবলৈ একমাত্ৰ উপায়টো হৈছে বৰ্তমানৰ সময়ত তেওঁৰ কিতাপবোৰ পঢ়া টু ৰিড হিজ বুকস তেওঁৰ কিতাপবোৰ পঢ়া হৈছে একমাত্ৰ উপায় তেওঁৰ যি দুঃসাহসিক অভিযানবোৰ আছে এডভেঞ্চাৰ আছে এইবিলাক এনজয় কৰিবলৈ উপভোগ কৰিবলৈ ওকে আফটাৰ roaming about 4-3 hours মানে 3-4 ঘণ্টা ঘূৰাৰ পিছত অৰ্পিতা along with her cousins অৰ্পিতা আৰু তাইৰ কাজিনছৰ হৈতে ও এণ্ড আঙ্কল আৰু তাইৰ মামাৰ হৈতে ৰিটাৰ্নছ টু হাৰ আঙ্কলছ ৰেচিডেন্স তাইৰ মামাৰ ঘৰলৈ উভতি আহিছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল
এইখিনি হৈছে এই লেসনটোৰ গুটেই মূল বিষয়বস্তু যদি তোমালোকে বুজি পাইছা সবেই কমেন্ট কৰি জনোৱা যদি কিবা প্ৰবলেম আছে হেইটো জনোৱা ওকে ইয়াত বক্সৰ ভিতৰত জিম কৰবেটে লিখা তেখেতৰ কিছুমান জিম কৰবেটৰ ওপৰত লিখা কিছুমান কিতাপ আছে কিতাবৰ নাম আছে তোমালোকে চাই লোৱা some of Jim Corbett's books are Jim Corbettৰ কেইটামান কিতাপ My India The Jim Corbett Omnibus The Temple Tiger and More Man-Eaters of Kumaun Tree Tops Jungle Lore Man-Eaters of Kumaun The Man-Eating Leopard of Rudraprayag etc. My dear students এইখিনি হল টোটাল বিষয়বস্তু ওকে আজিৰ ভিডিওটো ইয়াতে শেষ কৰিব বিচাৰিছো সো প্ৰেছ দ্য বেল আইকন ফৰ মোৰ এডুকেশ্যনেল ভিডিঅ'জ কিপ লাৰ্নিং ষ্টে কনফিডেন্ট থ্যাংক ইউ বাই বাই